হেল্ল' এভৰিৱান মই ৰঞ্জনাই অন্য এটি ভিডিঅ'ৰ মাজলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আশা কৰিছোঁ সকলোৱে ভালে আছে আৰু কুশলে আছে ৰাতিপুৱা এয়া ফিকা চাহ কাপৰ খাই খাই পেলাই ভাবিলোঁ ভিডিঅ'টো এনেকৈ আৰম্ভ কৰোঁ আৰু এতিয়া চৌদিশে বতৰ বা বতৰাটো এনেকুৱাই হয় মানে বৰষুণ বৰষুণ মাথো বৰষুণ বৰষুণটো বহুতেই ভাল পায় কিন্তু এনেকৈ যদি নেৰানেপেৰাকৈ যিকোনো এটা বস্তু মানে বৰষুণ হওক বা ৰ'দ হওক বৰ আমনিদায়কটো হৈয়ে যায় নহয়নে বাৰু আমাৰো পৰি চৌপাশটো অকণমান আৰু ভিডিঅ'টো কৰিছোঁ যেতিয়া ডেইলী ব্লগৰ মাজত অকণমান দেখাবলৈ মন গ'ল দিয়কচোন আৰু এই পৰিৱেশটো আৰু কেইদিনমানৰ পিছত মই নিজেও দেখা নাপাম আৰু গতিকে আপোনালোককো দেখাব নোৱাৰিম আৰু মানে কিয় কৈছোঁ আগলৈ ভিডিঅ'বোৰ যিহেতু ডেইলী ব্লগ কৰিয়ে থাকোঁ আপোনালোকে গম পাই থাকিব জনাই থাকিম নহয় আপোনালোকক আৰু এইফালে কথা কওঁতে কওঁতে এয়া চাৰে এঘাৰটা হৈ গ'ল আৰু চাৰে এঘাৰটা বজাত আমাৰ বাইদেউ ছুটী হৈ যায় আৰু ছাতি তাতি লৈ সোমাই গ'ল ঘৰত একেবাৰে হুলস্থুল ছাতি নেৰেই নেৰে তাৰপিছত মই ভাবিলোঁ জি টি দেখাই থকাতকৈ দুপৰীয়া ভাতকেইটাৰ মেইন মেনুটোৰ পৰাই ভিডিঅ'টো মানে ষ্টাৰ্ট কৰোঁ এয়া আজি বনাব লৈছিলোঁ এখন চিকেন কাৰী মানে যিহে বতৰ পৰিছে আৰু বেছিকৈ মানে ভাবিলোঁ কি একদম চিম্পুলকৈ সোৱাদ লগাকৈ এখন তৰকাৰী বনাওঁ মানে তৰকাৰী মানে কি চিকেন কাৰী আৰু এনেকৈ বহুত দিন বনোৱাই নাই আৰু সেইবোৰ তাতে মিঠাতেল দি দিলোঁ কেৰাহীত মিঠাতেল দি দিলোঁ তেজপাত দি দিলোঁ তেজপাতখিলা কেইখিলা দেখিছেনে গ্ৰীণ গ্ৰীণেই হৈ আছে মানে একদম গছৰ পৰা ছিঙি আনি লগে লগে দিব পৰা হৈ আছে তাৰপিছতে গৰম মছলাখিনি দি দিলোঁ অকণমান সৰহকৈ পিঁয়াজ দিলোঁ পিঁয়াজখিনি দুই মিনিটমান মিডিয়াম ফ্লেমত দি অকণমান কালাৰটো চেঞ্জ হোৱালৈকে ভাজি ল'লোঁ আৰু গেছৰ ফ্লেমটো মই দি থৈছোঁ মিডিয়ামত তাৰপাছতে অকণমান থেতেলিয়াই লোৱা আদা নহৰু দি দিলোঁ সেইখিনিও ধুনীয়াকৈ এতিয়া মিক্স কৰি কালাৰটো অকণমান চেঞ্জ হোৱালৈকে ভাজি ল'ম মানে কালাৰটো অকণমান চেঞ্জ হোৱালৈকে ভাজিম কিন্তু একেবাৰে ৰঙা কৰিও নেপেলাওঁ দেই তাৰপাছতে এতিয়া ইয়াতে মই দি দিম মানে বিলাহী বহুত দিনৰ পাছত এনেকৈ চিম্পুলকৈ কাৰী হিচাপত মানে চিকেনখন বনাবলৈ লৈছোঁ খাই ঘৰত সকলোৱে ভালেই পালে আকৌ দেই সেইকাৰণেহে আচলতে ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ আচলতে আমি যিকোনো এটা যে ৰেচিপি আপোনালোকক এনেকৈ আগবঢ়াওঁ সেইখিনি আমি বনাই মেলি খাই বৈ লোৱাৰ পাছতহে আগবঢ়াওঁ গতিকে সোৱাদটো আমি নিজেও গম পাওঁ আৰু মোৰ এনেকুৱা বহুত ৰেচিপি আছে যোনটো মোৰ নিজই বনালোঁ মেলিলোঁ খালোঁ টেষ্ট কৰিলোঁ মোৰ একেবাৰে মোৰ ভাল নালাগিলে মই লগে লগে গোটেই সমস্ত ক্লিপখিনি ডিলিট কৰি দিওঁ সঁচা কথা কৈছোঁ দেই এনেই জহ মৰা নাই আকৌ বাৰু ঠিক আছে বিলাহীখিনি দি দিলোঁ দিয়াৰ পাছতে সেইখিনি বিলাহীখিনি একেবাৰে গলি যোৱালৈকে মই ভজা নাই মাত্ৰ দিলোঁ দুই মিনিটমান সময় ল' ফ্লেমত দি ভাজি ল'লোঁ তাৰপিছতে মছলাখিনি ক্ৰমান্বয়ে দি গ'লোঁ মছলা আৰু কিনো মই বেছি মছলা আজি ইউজ কৰাই নাই জোখমতে নিমখ হালধি জিৰা ধনিয়াৰ গুড়ি আধা চামুচ আধা চামুচকৈ বচ ইমানেই দিলোঁ এতিয়া এইখিনিও দি লগে লগে অকণমান পানী আকৌ দি দিছোঁ দেই যিহেতু মছলাখিনি দিছোঁ মোক কেৰাহীখন গৰম হৈ আছিলে মছলাখিনি যদি সোৱাদটো বেয়া হৈ যায় আৰু চিকেনটো কি খাবলগীয়া হ'ব আৰু সেই গতিকে তাৰপিছত এইখিনি ৰেডি হৈ গ'ল তাৰপিছত এতিয়া চিকেনখিনি দি দিলোঁ আৰু চিকেনখিনি দিয়াৰ পিছত আলু দি দিলোঁ চিকেন বা মটন যিয়ে নবনাওঁ কিয় আলু নিদিলে যে একেবাৰে মানে আলুকেইটা যদি মাংসত দেখা পোৱা নাযায় একেবাৰে আমাৰ ঘৰত কোনেও ভাল নাপায় মানে চবকে আলু অকণমান টুকুৰাটো লাগিবই আৰু সেইটোৱে কথা বাৰু গোটেইখিনি ধুনীয়াকৈ মিক্স কৰি দিলোঁ এতিয়া ঢাকোনখন মাৰি দিম আৰু ল' মিডিয়াম ফ্লেমত দি পাছৰ পৰা সাত মিনিটমানৰ মানে কাৰণে এনেকৈ ল' ফ্লেমত ভাজি থাকিম মাজতে এবাৰ ইলুটি শিলুটি কৰি দিছিলোঁ বাৰু সেইখিনি ইমানকৈ দেখাই মেলি থকা নাই কাৰণ ভিডিঅ'টো এনেই অনৰ্থক দীঘল হৈ যাব তাতকৈ মই আপোনালোকক বুজাই কৈয়ে দিলোঁ আৰু সাত মিনিটমানৰ পাছত ৰঙালাও অকণমান ৰঙালাও মিহি মিহিকৈ কাটি লৈছিলোঁ সেইকণ দি দিলোঁ আৰু দি দিলোঁ জলা জলকীয়া গুড়ি আৰু এতিয়া ধুনীয়াকৈ আকৌ এইখিনি মিক্স কৰি দিছোঁ আৰু এতিয়া জোখমতে পানী দি দিম পানী দি পেলাই মই যিহেতু মই কৈছোঁৱেই কাঢ়ি হয় গতিকে পানীটো দিবই লাগিব এতিয়া পানী অকণমান পানী এতিয়া জোখমতে দি দিম অকণমান নহয় অকণমান বেছিকৈয়ে দিম বাৰু পানী দি পেলাই মিডিয়াম ফ্লেমত দি আকৌ অকণমান এইখিনি যিখিনি আমাৰ গ্ৰেভিখিনি মানে কৰিম সেইখিনি অকণমান ডাঠ হোৱালৈকে ভাজিম চিকেনখিনিও সম্পূৰ্ণকৈ সিজি যাব আৰু তাৰপিছত হৈ যাব খাব পৰা এতিয়া ঢেকনখন মই মাৰি দিলোঁ দেখিছেই নহয় আৰু এতিয়া মিডিয়াম ফ্লেমত দি মই এইখিনি উতলাই আছোঁ মানে সিজাই আছোঁ আৰু এই পানী কিমান কমি গ'ল দেখিছেনে এতিয়া শেষত গৰম মছলা অকণমান দি পেলাই ধুনীয়াকৈ এইখিনি মিক্স কৰি দি পেলাই আৰু ভাতৰ লগত খোৱাৰহে কথা আৰু মই জলকীয়া কেঁচা জলকীয়া দুটা শেষত দি দিলোঁ কিয় জানিছেনে আমাৰ ঘৰত অকণমানি এজনীটো আছে আপোনালোকে গম পালেই আগতীয়াকৈ যদি এনেকৈ দি দিয়া যায় জলকীয়াটো মানে আকৌ জলকীয়া গুৰিও দিছোঁ বেছি জ্বলা চলা হৈ যাব পাৰে ন সেইকাৰণে মোৰ গ্ৰেভীন ৰেডি হৈয়ে গ'ল কাৰীখিনি আৰু এয়া আৰু গেছটো অফ কৰি দিলোঁ আছিলে যেন মাহত সেইকেইটা মই বহুত সুপার কয়ন কথা না জানো ন এ তুমি যে এবা কলা যে হ্যাঁ সুপার কয়ন কালেক্ট কৰিব লাগে নহয় কালেক্ট কৰিব লাগে আৰু সময় থাকে ন হ্যাঁ গুছি যায় এক্সপায়ার হৈ যায় মই একদম গম না পাইছিল বহুত গুছি গল মই মই তো স্টার্টিং বতো কালেক্ট কৰিব না জানিছিল পটকে এনে বহি থাকোতে এদিন মানে অৰ্ডাৰ সাইড প্ৰিভিয়াস অৰ্ডাৰ জানি সাইড কৰি দেখা দেখিলো সুপার কয়ন মানে কিবা এটা কয়েন্স 7 কয়েন্স আৰু 8 কয়েন্স এনেকে আছে দেখোন তাৰপিছত কালে কৰি তাৰপিছত অকণমান চালোঁ আৰু চপা কয় নেকি বহুত বস্তু কম ডিচকাউণ্টত পায় কিমান টকা লৈছিলোঁ বেবী চপ লৈছিলোঁ ফৰেষ্ট এচেঞ্চিয়েলৰ সেইটো মই দাম কৈয়ে দিছোঁ বাৰু সেইটো ফৰেষ্ট এচেঞ্চিয়েল যোনে যোনে জানে ব্ৰেণ্ডটো গম পায় চব বস্তু দামী একদম পিয়'ৰ আয়ুৰ্বেদিক বস্তু এটা চাবোনৰ অৰিজিনেল দাম ফাইভ নাইণ্টি ফাইভ মই কিমানত লৈছোঁ সেইটো কলেজ বিশ্বাকৈ নকৰিব থাৰ্টি ফাইভ ৰুপিজত অকল ছুপাৰকইনছ ইউজ কৰিম তাত ওলাই ছুপাৰকইনছত কোনকেইটা ব্ৰেণ্ডত ডিচকাউণ্ট কিছুমান কিমান ছুপাৰকইনছ ইউজ কৰিলে কোনটো ব্ৰেণ্ডত কিমান পায় সেনেকৈ ফৰেষ্ট এচেঞ্চিয়েলত পাইছিলোঁ মানে ফাইভ হাণ্ড্ৰেড ওপৰত কিবা বস্তু কিনিলে ফাইভ হাণ্ড্ৰেড ৰুপিজ ডিচকাউণ্টেই তাৰপিছত সেনেকৈ এইটো ল'লোঁ আকৌ অকণমান কেইটামান ক্ৰেডিট আছিলে মিন্ৰা কেট সেইকেইটা ইউজ কৰি পেলাই থাৰ্ড ফেৰপিজৰ কাৰণে সেইকাৰণে ছুপাৰকইনছ ইউজ কৰিব লাগে আৰু এতিয়াতো এইবাৰটো আৰু এটা বস্তু দেখিছোঁ কিবা বস্তু কিনিলে তাত ডেলিভাৰী হোৱাৰ পিছত যেতিয়া ছুপাৰকইন কালেক্ট আচ্ছা ছুপাৰ কইনৰ এটা বস্তু আছে খালী আপুনি এবাৰ যদি যিকোনো বস্তু ছুপাৰকইন কালেক্ট কৰি লয় তাৰপিছত ইউ কেনট ৰিটাৰ্ণ ডেট প্ৰডাক্ট সেইটো মানে ৰিটাৰ্ণ নহ'ব আৰু ত' ৰিটাৰ্ণ ৰিটাৰ্ণ চোৱাৰ পিছতহে মানে ছুপাৰকইনটো কালেক্ট কৰিব লাগে তাৰপিছত মানে কি অঁ তাৰপিছত বস্তুবিলাক হোৱাৰ পিছত যেনেকৈ মই এইটো ল'লোঁ এতিয়া মানে যদি মই এইটো ৰিটাৰ্ণ নকৰোঁ ছুপাৰ কইন কালেক্ট কৰাৰ পিছত বস্তু তাত গৈ মই সেই লিংকটো খুলি ইয়াত ৰিভিউ ফটো ফটো ক্লিক কৰি তাৰপিছত এনেকৈ ৰিভিউ যদি দিওঁ তেতিয়া আৰু কেইটামান মই মিনট্ৰা ক্ৰেডিট পাম কিমান পাওঁ নাজানো কিন্তু সেইটো ওলাইছে এইবাৰ দি চাম বাৰু কেনেকুৱা কি কিবা পাওঁ পাঁচ টকা দহ টকা হ'লেও বহুত শুনিলে নহয় কি কি ক'লে আৰু বুজালে কথাখিনি মোকে কৈ আছিলে মই বোলো ৰ'বা ৰ'বা ৰৈ দিয়া মোৰ দৰে আৰু কোনোবা থাকিব পাৰে নহয় ক'ৰবাত যে ছুপাৰ কইন এইবোৰ বিষয়ে নজনা মানে ইমান দামৰ পাঁচশ টকীয়া বস্তুটো যদি থাৰ্টি ফাইভ ৰুপিজত ল'ব পাৰে তেনেকুৱা আপোনালোকেও কেতিয়াবা তেনেকুৱা লৈ ল'ব পাৰিব সেইকাৰণে বোলো ৰ'বা হ'ব আৰু দহজনৰ সুবিধা হ'ব তোমাৰ কথাখিনি শুনি কিবা এটাতো বুজি পাব সেই গতিকে ৰ'বা মোক অকল বুজাই থাকিলে এজনী মানুহক বুজাই থাকিলে কেনেকৈ হ'ব আৰু দুজনীমানে মোৰ নিচিনা কোনোবা যদি ক'ৰবাত আছে বুজি ল'ব আৰু এইফালে আমি দৌৰা দৌৰি দৌৰা দৌৰিকৈ কিবা কিবোৰ পেকিং কৰি আছোঁ আৰু কিয় এইবোৰ পেকিং চেকিং কৰি আছোঁ লাহে লাহে আপোনালোকৰ ভিডিঅ' চাই থাকিলেতো গমেই পাব আৰু জনামেই আপোনালোকক জনালেতো নহ'ব মোৰ গতিকে চাই থাকিবচোন ভিডিঅ'টো শেষলৈ আৰু কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু মোৰ ভিডিঅ'বোৰ আপোনালোকে কোনে ক'ৰ পৰা চাই আছে সেইটো কেতিয়াবা মাজে মাজে সময়ৰ সুবিধা আৰু যদি মন যায় তেতিয়াহ'লে জনাবচোন বৰ আশাৰে বাট চাই থাকোঁ আপোনালোকৰ লাইক কমেণ্টবোৰৰ কাৰণে গম পাইছেনে বিশেষকৈ কমেণ্টবোৰ কমেণ্টবোৰ পালে বা পঢ়িব

বতৰৰ উৎপাতত অকণমান পদূলিমুখলৈ ওলাই যাব নোৱাৰা নিচিনা গতি হৈছিলে আজি অকণমান সুযোগটো পাই পেলাই গৈ আহিলোঁ পাক এটা মাৰি তলৰ পৰা ইমান যে বতৰ বেয়া ইমান বতৰ বেয়া মানে ঘৰৰ পৰা ওলাই অকণমান এইখিনিলেও আহিব নোৱাৰা হৈ গৈছে এতিয়া অকণমান বৰষুণটো কমাই দেখা পায় বোলো অকণমান ওলাহোচোন ওলায় আৰু এই ৰাধা চূড়াযোপাও যে ফুলি আছে আচলতে তাকে দূৰৰ পৰা দেখি আছোঁ ওচৰৰ পৰা ওলাই এবাৰ চাবলৈ ভাল মানে ভাল লাগে ন মনযোৰ যায় ইমান ধুনীয়া ৰং এই মানে কালাৰটো দেখিয়ে বেছি ভাল লাগে মোৰ যে সেইকাৰণে কৃষ্ণচূড়াতকৈ ৰাধাচূড়াকহে বেছি মানে মৰম লাগে দেখিলে সেইকাৰণে তাতে অকণমান ওচৰৰ পৰা চাবলৈ আহিলোঁ আহিলোঁ মানে চালোঁ আৰু আৰু মহৰ কামোৰত ৰক্ষা নাই শান্তি নাই সেয়াই আৰু তেতিয়াহ'লে আজিলৈ ইমানেই আৰু দেই লগ পাম আন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলোৱে ভালে থাকক কুশলে থাকক আৰু হাঁহি থাকক বাবাই